দ্য ব্লু আমব্ৰেলা। কথা অনুভৱ বৰা। মেঘা, দশমীৰ জোনটোৰ কাষেদি আহি তুমি বাৰু মোক হাত বাউল দি মাতিছা নেকি? আজি বৰ কৰি জোনাকৰ বৰষুণ পৰিছে। মই তোমাক ঋণী কি দেখিছো। নতুন বগী পকী দলংখনৰ তলৰ পানীখিনিত এতিয়া তুমি লুকা ভাকু খেলি আছা। আৰু মোৰ মন আছিল সেই যে ভাবিছিলো নীলা ছাতিটোৰ সৈতে মই আমেৰিকালৈ যাম, আমেৰিকাৰ কিন কিন বৰষুণত তিতিম, পাছত দুয়ো ছাতিৰ তলত কথা পাতিম। তুমি নতুন ঘৰখনৰ কথা কবা, চহৰৰ ধুনীয়া ধুনীয়া অট্টালিকাৰ কথা কবা, আৰু মই কাণ পাতি শুনিম তোমাৰ কথা। এতিয়া যে তুমি নাই, আৰু নাই সেই বিশেষ নীলা ছাতিটো। যিটো তুমি মোক উপহাৰ দিছিলা। আৰু কৈছিলা, এইটো ল, তই ছাতি এটা লাগে বুলি কৈছিলি নহয়, এইটো তোৰ কাৰণে। মই আমেৰিকাৰ পৰা আনিছো, বৰ ভাল ছাতি, অসমত নাই, তই লৈ বৰ ভাল পাবি। আৰু শুন, বতাহ বৰষুণ শীত তাপৰ পৰা হাত সাৰিবলৈ এই ছাতি তই ভালকৈ ৰাখিবি। মই হাত পাতি লৈছিলো তোমাৰ বিশেষ উপহাৰ নীলা ছাতিটো। আলফুলে মেৰিয়াই থোৱা ছাতিটো খুলিছিলো। মৰম লগা নীলা ফুটফুটীয়া এটা ফুলাম ছাতি। ছাতিটো ইমানেই ধুনীয়া আছিল যে ড্ৰেছিং টেবুলৰ সন্মুখত মোকোলাই লৈ নিজকে চাইছিলো। তেতিয়াই লাইট জ্বলি উঠিছিল। লাহে লাহে মই নীলা ছাতিৰ মানুহ হৈ পৰিছিল। ধুনীয়া বাবেই মই জপাই নথৈছিলো। সদায় মোৰ বিচনাৰ কাষতে মোকোলাই ৰাখিছিলো। আনকি কৰবালৈ গ'লে লগতে নিছিলো। সদায় আবেলি দিহিং নদীৰ পাৰে পাৰে ছাতিটোৰ সৈতে ফুৰিছিলো। হাতত এখন হালধীয়া মোনা, তোমালৈ কলা বগা ফুটফুটীয়া সৰু সৰু শিলবোৰ বুটলি আনিছিলো। সেইবোৰ তুমি ডাঙৰ চিচাৰৰ বৈয়ামত পানীৰ সৈতে সজাই থৈছিলা, যেন একো একোটা জীয়া ৰূপালী সোণালী মাছ। আজি এনে লাগিছে যেন তুমি বগী দলঙৰ পানীখিনিত মোক দেখি লুকা ভাকু খেলিছা, যেন তুমি মোক দেখি ৰিঙিয়াই মাতিছা, বাপুকণ।
আছে সেইদিনা বহাগৰ 15 তাৰিখ তোমাৰ পদূলি বিয়াৰ উদুলি মুদুলি বাহিৰত শাৰী শাৰী VIP বাহন ৰভাথলীত কইনাৰ সাজত তুমি দামী দামী পোছাকেৰে সম্ভ্ৰান্ত অতিথি আৰু মই নীলা ছাতিটোৰ সৈতে তোমাৰ বন্ধু হৈ অতিথি শুশ্ৰূষা কৰিছোঁ পুৱা নতুন ঘৰখনলৈ তুমি ওলাই গলা প্ৰায় 3 ঘণ্টামানৰ পাছত নীল আকাশত কলা মেঘে চানি ধৰিছিল হঠাৎ বৰ বিজুলী বেগেৰে বতাহ ধুমুহা আহিছিল বিয়াঘৰৰ গোটেই পেণ্ডেলটো মষিমূৰ কৰি পেলালে তুমি দিয়া নীলা ছাতিটো বতাহে দিহিং নদীৰ বুকুত পেলালে মই পাছে পাছে দৌৰ দিছিলোঁ কিন্তু ছাতিটো বচাব নোৱাৰিলোঁ সি দিহিং নদীৰ বুকুত উটি গ'ল পাছত খবৰ পালোঁ তোমালোকৰ বিমানখনৰ এক্সিডেণ্ট হৈছে তোমালোক আৰু আমেৰিকা গৈ নাপালা জানা মেঘা এতিয়াও দিহিং নদীৰ পাৰে পাৰে মই বিচাৰি ফুৰিছোঁ সেই নীলা ছাতি সৰু ল'ৰাৰ দৰে কলা বগা ফুটফুটে শিলবোৰ আৰু বুটলি নাথাকোঁ মই ছাতিৰ মানুহ হ'ম মেঘা ছাতিৰ তলত থাকিম ৰ'দ কিম্বা বৰষুণত নিতিতোঁ মেঘা বুজিছা এতিয়াও চাগে দিহিং নদীৰ বুকুৱেদি নীলা ফুটফুটীয়া ছাতিটো উটি গৈ আছে অজলা ছাতি ই লাহে লাহে উটি গৈ আছে বহু দূৰলৈ অকৃত্ৰিমভাৱে